শ্রী শ্রী বৰগোপাল থানত ভোগালী বিহু মহোৎসৱ উদযাপন। উপস্থিত হয় মন্ত্রী জয়ন্ত মল্লবৰুৱা। নলবাৰী জিলাৰ ঘগ্ৰাপাৰ ৰাজচক্ৰৰ অন্তৰ্গত পইচাৰাস্থিত বনভাগ মহাবিদ্যালয় চৌহদত অৱস্থিত শ্রী শ্রী বৰগোপাল থানত দুদিনীয়া বর্ণেল কাৰ্যসূচীৰে 22তম ভোগালী বিহু মহোৎসৱখনি উদযাপন কৰা হয় আৰু পুৱা 7 বজাৰ পৰা বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অনুষ্ঠানত উপস্থিত থাকে নলবাৰী সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ মন্ত্রী জয়ন্ত মল্লবৰুৱা। সন্ধিয়া অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী অনুপম শইকীয়া আৰু মেঘনা খুইয়াই সাংস্কৃতিক সন্ধিয়াৰ গীত পৰিৱেশন কৰিব বুলি সভাপতি ডিম্বেশ্বৰ বৰুৱাই জানিবলৈ দিয়ে। শুভেচ্ছা জ্ঞাপন কৰিছো। আজি আমাৰ কাৰণে এটা অত্যন্ত ধাৰ্মিক দিন আৰু এই দিনটোতে আমি বিভিন্ন অঞ্চলত বিশেষকৈ প্ৰতিখন গাঁৱতে কিবা নহয় কিবা ধৰ্মীয় অনুষ্ঠানৰ মাজেৰে আমি আগন্তুক দিনৰ কাৰণে প্ৰভু ভগৱন্তৰ ওচৰত আশীৰ্বাদ বিচাৰোঁ। নলবাৰীৰ পৰা কালেন্দ্ৰ কুমাৰ বৰ্মন, নিউজ এছামিট।